নমস্কাৰ বন্ধুসকল মই ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি যাম মীন মহাবিদ্যালয়লৈ আপোনালোকে ভিডিঅ'টো চাই থাকিব এখন হৈছে ৰহাৰ পশু চিকিৎসালয় এতিয়া আমি আহি পামহি এতিয়া আৰু অলপ আছে এখন জুপিটাৰ ধাবা বুলি কয় তাত ভাল বস্তু বনায় আপোনালোকে আহিলে ইয়াত সোমাই খাই যাব আপোনালোকক ওপৰৰ পৰা শ্বট কেইটামান দেখালোঁ তললৈ যাম কিন্তু সোমাব নোৱাৰিম পাৰ্মিশ্যন নিদিয়ে ভিতৰত সোমাবলৈ তলত যাম অলপ দেখাম চাই থাকিব দেখাম ইয়াত ভিতৰলৈ যাবলৈ নোৱাৰোঁ বাহিৰৰ পৰা অলপ দেখালোঁ এতিয়া ঘৰলৈও যাম আৰু অলপ ৰাস্তাত কিবা পালে আপোনালোকক দেখাম যদি চাই দিম আমি এখন দলঙলৈ আহিছোঁ মানে তাত পোৱা নিতাল চাল পৰিৱেশ ধুনীয়া লাগে পাছতে পানীও বাঢ়ি আছে মানুহে জাল জাল আছে সেয়াকে আপোনালোকক অকণ দেখাওঁ দলংখন কি ধুনীয়া চাওক আপোনালোকে যদি ভিডিওটো চাই ভাল পালে লাইক কৰিব কমেন্ট কৰিব শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব